নমস্কাৰ। আবৃত্তি কৰিবলৈ লৈছোঁ কবি দেৱকান্ত বৰুৱাদেৱৰ দ্বাৰা ৰচিত বিহুৱা পেঁপা। ডাৱৰৰ আৰে আৰে ঢোলত চাপৰ পৰে, গছে পাতে বিহু গীত গায়। বিহুৰ পেঁপাৰ বোলে বুকুত নাচোন তোলে, মোকো আজি নাচি নোচোৱায়। সকলো নতুন লাগে, সুৰৰ কপনি জাগে। কিহে আজি হিয়া উথলাই, বুকুৰ আৱতি ঢালি। কোনেনো বাঁহীটি বালি, সুৰে তাৰ সৰগ নমাই। কপিছে কহুৱা বন, কপিছে কবিৰ মন, ফুলনিত নাচি উঠি ফুল। আজিৰ এই উৎসৱত হিয়া ভৰা উলাহত দেখা দিয়ে জীৱনৰ ফুল। বিহুৰ লগৰী মোৰ কাৰ চেনেহত তোৰ, হিয়া নাচে উখল মাখল। তোৰে নয়ন জুৰি ৰূপৰ সপোন পুৰি, ফুলি উঠি দুটি উৎপল। ধন্যবাদ। নমস্কাৰ।